हे राम हिमते महावती বিজয়তু করিয়াতি हे राम মৃত্যুকে শ্রেষ্ঠ কৰি মানি মাধৱৰ চৰণত আপোন প্ৰাণ কথাপি কৰিলা কৰুণা স্তুতি বাণী শুন শুদ্ধ বুধনৰ কৃষ্ণ কথা মনোহৰ তৈলোকতো নাহি আন সুখ হৰিৰ চৰিত্ৰ মাত্ৰ মহায়মিতৰ পাত্ৰ শ্ৰৱণতে হৰে সবে দুখ হে ৰাম ধনজন ভাৰ্যা পুত্ৰ জাজ্ঞাতি মিত্ৰ কুলপুত্ৰ ইহাত কিঞ্চিতো সুখ নাই শিমলীৰ ফুল দেখি পক্ষী থাকে তাক ৰক্ষী পাছে পক্ষী তোলাকন পাই ইয়ানো ধৰ্ম কৰ্মযত সিও জানা সেহি মত কৃষ্ণত বিমুখে নাহি সুখ হেন জানি সুখী হৈয়া গোবিন্দৰ নাম লয়া গুচুক জন্মৰ সবে দুখ দেখা সখা মিতা ভাই আগতে মৰিয়া যায় ধনজন সবে পৰি হৰি এতিক্ষণ আচ্ছা ভালয় একতিলে নিবেকালে জানি হৰি ভজা ধাতে কৰি যোনো বোলা সবে মৰে এৰাই কাকো কেনে পাৰে হৰিকো ভজিলে ৰাখ হেন বুদ্ধি কৰি যদি হৰিক নভজা যেবে অধুগতি চাইবা সমুদায় হে ৰাম হৰিত ভকতি কৰি দ্বন্দ্বে কতে মৰে যদি নহি সিংহে বাঘে মাৰি খাই তথাপি সেহিহে ধন্য সাধিলে সকলে পুণ্য বৈকুণ্ঠত পুনৰত লয়ে ঠাই হৰিত বিমুখ হৈয়া সহস্ৰ বৎসৰ জীয়া খনিকৰো নাসাধিলে ফল মৰিল মাত্ৰকে আহি
মজাবে কজাতনা মরণ বুলিয়া তাক যমদূতে নেই যাক অনেক বিৰুতি শাস্তি কৰি এই ৰাম হৰি বোল বুলি সোমৰায় উচ্চ ধৰি কৰি তথাপি নুবোলে ইটো হৰি মই মহাজন বুলি ফুৰে কিলা কুলি তৰি অনেক দেখাবে পণ্ডিতালি যেবেনে যমদূতে ঘূৰ নৰকত পৰে নৰকৰ পথে তেবে সে সাফল কৰে তালি সেই বাপৰ বেটা এৰাইল জমেৰ ছটা হৰিক ধৰিলে দিহ কৰি যমৰু ভংগিলে ফান্দ ফৈল পূৰ্ণিমাৰ চান্দ ফুৰৈ গোবিন্দৰ নাম ধৰি ধ্যান তাৰ জাতি কুল বংশৰ কমল ফুল ভৈল সিটো তৰিলে বংশক কুলৰ প্ৰদীপ ভৈল আহাৰ যশ ৰৈল মৰন্তেও নেৰে মাধৱক এই ৰাম হেন জানি এৰি নিৰন্তৰে নৰ নাৰী কৰা হৰিৰ চৰণত সেৱ জনম নকৰা মিঠা শুনা মাধৱৰ কথা তান্ত বিনে গতি নাহি কেব কৃষ্ণ পদ বন্দী মনে শ্ৰী চন্দ্ৰ ভাৰতী মনে কৰা হনৰ হৰি পৰিত্ৰাণ নিন্দুক পাহন খন্দে হৰি বোলাথি উদন্দে যাদৱেকে থাকে ইটো